नमस्कार दीबले विचारिछो एक खबर हुजाई दिघलजार मध्य इंगराजी विद्यालय प्रधान शिक्षक विरुद्धे भुआ गोचर दी सन्मानेह प्रतिपन्न करिबले एटा दुचक्रे उठिपरि लगार अभियोग तुलिछे अभिभावके। घटनार विवरण मते 18 नवेम्बर छात्र छात्रीर विनामूलिया यूनिफर्म वितरण करि थकार समयत मारहाना बेगम नामर ষষ্ঠ श्रेणी छात्रीगराकी नाम अंतर्भुक्त करार बाबे मतातै शिक्षके प्रहार करिब बुलि भयत दौड़ी विद्यालय कोठालीर पिछफाले परि हात भागिल। हे कथा समनियार बादे कोनेओ गम पोवा नासिल। पिछलै एतिचक्रे तिलक ताल बनाय प्रधान शिक्षक आब्दुल मजिदे मारधर करा बुलि छात्री माहना बेगमर परियालर हतुए एजाहार दाखिल कराइछिल देवस्थान उप आरक्षी चकीत। एने घटनार पिछत क्षोभित होइ परिछे अभिभावक तथा शैक्षिक महल। फलत आजि विद्यालय परिचालना समितिर सभापति अभिभावक आरु छात्र छात्रीये विद्यालयत उपस्थित होइ प्रधान शिक्षके मारपीट करा नाइ बुलि जानिब दिए। एइ घटनार सन्दर्भत देवस्थान आरक्षीर बिषया धनेश्वर दासे विद्यालयत उपस्थित होइ तदन्त करे। तदन्तर कालत छात्र छात्रीये शिक्षके मारपीट करा नाइ बुलि एकेमुखे आरक्षीक जनाय। নেক্সট এক্স রিপোর্ট ডিসপুটেড দিল্লি নিউজ গুৱাহাটী। আচ্ছা হ'ব আপোনালোকে এই আপুনি কি হয় গাঁৱৰ আপুনি ইয়াৰ আপুনি প্ৰেচিডেণ্ট নেকি আপুনি ঘটনাটোৰ বিষয়ে কিবা গম পাইছে নে নাই? নাই আমিতো সুধিছোঁ ল'ৰা ছোৱালীবিলাকক। কেতিয়া সুধিছে? কালি কালি আমি শুনিছোঁ কালি। তাৰপিছত পেলাই স্কুল আহিছোঁ ল'ৰা ছোৱালীবিলাক দিছে সিহঁতে দৌৰি পেলাই স্কুলৰ পিছলৈ যায়। কোনে কৈছে সেইবিলাক? ল'ৰা ছোৱালীবিলাক ছাত্ৰ ছাত্ৰীক আপুনি সুধিছিল? অঁ। ইয়াতে প্ৰেচিডেণ্ট কৰা কেইবছৰ হৈছে আপোনাৰ? চাৰি বছৰ। বুধবার দুই দিন ক্লাস সিক্স আর এইট পড়া হয় আর মঙ্গলবার বৃহস্পতিবার শুক্রবার ক্লাস সিক্স আর অনেক ক্লাস সেভেনত পড়া হয়। সেই হিসাবে ছাত্র কম আছে আর ইহতে মালও কম আনিছে ইউনিফর্ম কম আনিছে। কিছুমান ল'ৰা ছোৱালীক দিয়াৰ পিছত মালখিনি শেষ হৈ গ'ল তেতিয়া আমাক যোনে ইউনিফৰ্ম দি আছে সি কৈছে ছাৰ এটা কাম কৰক যিবিলাক ল'ৰা ছোৱালীয়ে ইউনিফৰ্ম পোৱা নাই সেই ল'ৰা ছোৱালীক মাতি দিয়ক এটা কাউণ্টত আহি যাব আৰু ইয়াৰ কোন কোন ল'ৰা ছোৱালী পোৱা নাই সেইটোও পাই যাম আৰু ডাঙৰ সৰু সেইবিলাকো পাই যাম। মই এতিয়া চবকে মাতিছোঁ এই ছোৱালীটো কিন্তু অহা নাই তাক মাতিছোঁ অহা নাই। মোৰ ভয়তে হওক কোনো কাৰণতে হওক ছোৱালীটো পিছফালে দৌৰি গৈ তাই নিজে পৰিছে সেইটো কিন্তু মই দেখা নাই। মই পিছত স্কুলৰ ল'ৰা ছোৱালীবিলাকে কৈছে যে ছাৰ এইটো দৌৰি গৈ পেলাই স্কুলৰ ফিজ পালে খালত পৰিছে এইটো। মই তাক ক্লাছৰ লগে লগে তাক কৈছোঁ তই দৌৰিলি কিয়? তোৰ ইউনিফৰ্ম পাব লাগে তোক মাতি আনিছোঁ তই ইউনিফৰ্ম পাইছনে নাই সেইটো মই জানিবৰ কাৰণে তোক মাতিছোঁ তই আকৌ পিছফালে দৌৰি কিয় বুলি আ লাইনত যাচোন। তাৰপিছত লাইনত কৈছে মই হিচাপ কৰিছোঁ কাম কৰিছোঁ ডাঙৰ ছোৱালী একবাৰে লৈ গৈছোঁ সৰু ছোৱালী একবাৰে আনিছোঁ আনি গণি কাম কৰি দিছোঁ সৰু সৰু ডাঙৰ 47 জন ল'ৰা ছোৱালীয়ে পোৱা নাই। এইখিনি লিখাই মেলি কৈ তই মই গুচি গ'লোঁ ঘৰত। পিছত কোনো ল'ৰা ছোৱালী দুদিন পিছত ছোৱালীটো কয় মই তাক মাৰি পিনি একদম হাত চাত ভাঙি চুলত ধৰি পেলাই হাতত ধৰি পেলাই গৰু তিল এইবিলাক বক্সিং এইবিলাক মাৰিছে তাই। কিন্তু মই এইবিলাক অন্য মই একেবাৰে নাজানো এইবিলাক। মই পিছাই স্কুল ল'ৰা ছোৱালীক খুদিলোঁ ল'ৰা ছোৱালী নাই ছাৰ ই নিজে তাত পৰি পেলাই হাতত দুখ পাইছে আমি নিজে দেখিছোঁ ছোৱালীবিলাকে কৈ আছে ল'ৰাবিলাকে কৈ আছে। কিন্তু তাৰ ছোৱালীবিলাকৰ ছোৱালীটোৰ মাক বাপেকে গৈ মোৰ ওপৰত কেছ দিলে। কেছ দিয়াৰ পিছত মই যেতিয়া শুনিছোঁ সিহঁতে মোৰ ওপৰত কেছ দিছে মই খবৰ ল'বলৈ সিহঁতৰ ঘৰত গৈছিলোঁ। এই ছোৱালীটোৰ নানায়েকক লৈ মই খবৰ ল'বলৈ গৈছিলোঁ। গৈ পেলাই ছোৱালীটোৰ মাকক ক'লোঁ বাপেক নাই কামত গৈছে মাকক ক'লোঁ যে তোমাৰ ছোৱালীটোক আনাচোন। মাক ক'লে নাই ছোৱালীটো ঘৰত কৈ আছে উঠিব নোৱাৰে হাতটো ভাঙিব বোলে ঠিক আছে ছোৱালীটো কষ্ট কৰি হ'লেও কালি আজি স্কুলত লৈ যাবা তাৰ ল'ৰা ছোৱালী আছে ঢেৰ ল'ৰা ছোৱালী আছে সিহঁতে ক'ব যে মই মাৰিছোঁ নাই নাই তাই নিজে গৈ পৰিছে তেতিয়া দূৰৰ দূৰত পানী পানী হৈ যাব বোলে নাই কিছুমান কৈছে যে তুমি মাৰিছা বোলে সেইটোকো লৈ যাবা স্কুলত মোৰ সমূহটো ক'ব লাগিব এইখিনি কৈ মেলি মই গুচি আহিলোঁ। পিছত কোনো সিহঁতে কৈ আছে ইণ্টাৰভিউ দি আছে
সাংবাদিকৰ আগত দিলে মই সিহঁতক ধমকি দিছোঁ, কেছ দিলে সিহঁতক এন কৰিম টেন কৰিম মাৰিম পিটিম, উৰ্ধতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি ঢেলত পৰাম, তেনেকৈ মই ধমকি দিছোঁ। এইবিলাক মই নাজানো, মই ইয়াত কোৱাই নাই। কি নাম ছোৱালীজনীৰ নাম কি? ছোৱালী ফাৰহানা বেগম। না ফাৰহানা বেগম কোন ক্লাছত পঢ়ে? ক্লাছ ছিক্সত পঢ়ে ছোৱালীটো।